हेलो एभ्रिवान प्रथमे मैं आपनालोक सकलोके स्वागतम जनाइछु। আজি এবিধ বেঙেনা ৰেচিপি শেয়াৰ কৰিব ওলাইছো। বেঙেনা সদায় একে ধৰণে খাই কেতিয়াবা আমনিও লাগে, তেতিয়া এনেকে এবাৰ ট্ৰাই কৰি চাবচোন, সঁচাকে এটা নতুন সোৱাদ পোৱা যায়। ইয়াৰ কাৰণে মই 4টা বেঙেনা ভালদৰে ধুই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছো। বেঙেনাখিনি কাটি লোৱাৰ পিছত এইখিনি মই প্ৰায় আধা ঘণ্টা মানৰ কাৰণে অলপমান পানী আৰু নিমখ দি এনেকৈ ৰাখি দিছো। আৰু আনফালে মই ইয়াত আধা ঘণ্টাৰ কাৰণে অলপমান মচুৰ দালি ভালদৰে ধুই তিয়াই ৰাখিছিলো। এতিয়া এইখিনি মই এনেকৈ মিক্সিতে পিছি ল'ব ওলাইছো। আৰু ইয়াত মই লগতে দিছো 3টা কেঁচা জলকীয়া আৰু আধা ফাল পিয়াজু মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লগতে এড কৰি দিছো। এতিয়া ইয়াত মই অকনো পানী ব্যৱহাৰ নকৰাকৈ এইখিনি এনেকৈ পিছি ল'ম। আৰু মচুৰ দালিখিনি পিছিবৰ কাৰণে আপোনালোকে পটাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া গোটেইখিনি ডাঙৰ বল এটালৈ উলিয়াই লৈছো। ইয়াত এতিয়া সোৱাদ অনুসৰি নিমখ, আধা চামুচ হালধি আৰু অকণমান ক'লা জিৰা দি ল'লো। আপোনালোকে ক'লাৰ জিৰাৰ টেষ্টটো বেয়া পালে ইয়াত নিদিয়াকেও বনাব পাৰিব। লগতে মই 2 চামুচ বেচন দি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছো। বেটাৰটো অলপ ডাঠকৈ ৰাখিছো। এতিয়া প্ৰথমতে আমি মচুৰ দালিৰ বৰখিনি বনাই ল'ম। তাৰ কাৰণে কেৰাহীত তেল দি তেলখিনি ভালদৰে গৰম কৰি ল'লো। এতিয়া মই সৰু চামুচ এখনৰ এনেকৈ অলপ অলপকৈ দি বৰখিনি বনাই লৈছো। আৰু বহুত বেছি সময় নালাগে, এইখিনি মোৰ হৈয়ে গৈছে। ঠিক একেদৰে মই বাকি বৰখিনিও এনেকৈ বনাই লৈছো। এতিয়া ইয়াত একেখিনি তেলতে যিখিনি বেঙেনা আগতে কাটি ৰাখিছিলো, বেঙেনাখিনিও টুকি ল'লো। এতিয়া বেঙেনাখিনি অকণমান সময়ৰ কাৰণে এইখিনি ফ্ৰাই কৰি ল'ম। ইয়াত এতিয়া অকণমান নিমখ দি ল'লো। আৰু বেঙেনাখিনি এতিয়া সিজিবলৈ দি এতিয়া এটা পেষ্ট ৰেডি কৰি লওঁ। ইয়াৰ কাৰণে মই লৈছো 1 ইঞ্চি আদা, 6-7 ফুটামান নহৰু, এটা বিলাহী আৰু এটা পিয়াজ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছো। এতিয়া এইখিনি মই মিক্সিতে খুব মিহিকৈ পিছি ল'ম। আৰু এই পেষ্টটো ৰেডি কৰোঁতে ইয়াত মই অলপো পানী এড কৰা নাই। যিখিনি বেঙেনা ফ্ৰাই হ'বলৈ দিছিলোঁ, বেঙেনাখিনিও ভালদৰে ফ্ৰাই হৈ গৈছে। এতিয়া এইখিনি মই বাটি এটালৈ উলিয়াই ৰাখিছো আৰু কেৰাহীত আৰু অলপমান তেল দি গৰম কৰি ল'লো। তেলখিনি ভালদৰে গৰম হৈ গৈছে। এতিয়া ইয়াত মই এটা আলু অলপ দীঘলে দীঘলে কাটি ৰাখিছিলো, আলুখিনিও ফ্ৰাই কৰি ল'ম। লগতে অকণমান নিমখ দি দিছো। আপোনালোকে আলু নিদিয়াকেও বনাব পাৰে। আলুখিনি মোৰ এয়া ফ্ৰাই হৈয়ে গৈছে। এতিয়া ইয়াতে মই আধা চামুচ গোটা জিৰা, এখিলা তেজপাত আৰু এটা শুকান জলকীয়া দি ল'লো। লগতে যিখিনি পেষ্ট ৰেডি কৰি ৰাখিছিলো, পিয়াজ, আদা, বিলাহী আৰু নহৰু, সেইখিনি দি লৈছো। এইখিনি এতিয়া কেইমিনিটমান সময়ৰ কাৰণে ফ্ৰাই হ'ব দিছো। প্ৰায় 4-5 মিনিটমান সময় এইখিনি আমি ভালদৰে ভাজি ল'লো। ইয়াত এতিয়া আধা চামুচ হালধি, 1 চামুচ দিছো ধনিয়া গুড়ি, আধা চামুচ জিৰা গুড়ি আৰু 1 চামুচ দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ। এইটো মই অকণমান কালাৰৰ কাৰণেহে দিছো, বিশেষ ইয়াত জ্বলা নহয়। আপোনালোকে বেলেগকৈ যিকোনো চিলি পাউডাৰ বা সৰু সৰুকৈ জলকীয়া কাটি তেনেকৈও দিব পাৰে। আৰু 2 মিনিটমান সময় ভাজি লোৱাৰ পাছত ইয়াত এতিয়া ফ্ৰাই কৰি লোৱা বেঙেনা আৰু আলুখিনি দি ল'লো। সোৱাদ অনুসৰি নিমখ দিছো। গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'লো। ইয়াত এতিয়া মই গৰম পানী দিছো। গৰম পানী মই ইয়াত বহুত বেছিও দিয়া নাই, অলপ এইখিনি মই গ্ৰেভিকেই ৰাখিম। গোটেইখিনি যেতিয়া ভালদৰে এবাৰ উতল আহিছে, ইয়াত এতিয়া ফ্ৰাই কৰি ৰখা বৰখিনি দি ল'লো। আৰু 2 মিনিটমান সময়ৰ কাৰণে এইখিনি এতিয়া সিজিবলৈ দিছো। এতিয়া একেবাৰে লাষ্টত ইয়াত আধা চামুচ চেনি আৰু আধা চামুচ গৰম মছলা দি ল'লো। ভালদৰে এবাৰ গোটেইখিনি লৰাই লৈ আৰু 1 মিনিটমানৰ কাৰণে সিজিবলৈ দিলো। আৰু এতিয়া গেছটো অফ কৰি দিছো। এয়া আমাৰ বেঙেনা, আলু আৰু মচুৰ দালিৰ বৰ দি বনোৱা চব্জি ৰেডি হৈ গৈছে। কেতিয়াবা এনেকৈ ট্ৰাই কৰি চাব। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছো।